মৰিগাঁওত সংঘটিত হৈছে চাঞ্চল্যকৰ অপহৰণৰ ঘটনা। সুমিত নন্দ মেধি নামৰ এজন যুৱকৰ অপহৰণৰ অপচেষ্টা। এখন বেকাৰীৰ দোকানৰ সন্মুখৰ পৰা অপহৰণৰ চেষ্টা কৰে যুৱকজনক। যুৱকজনৰ অপহৰণৰ পাছতেই মৰিগাঁও নগৰত হাহাকাৰ লাগে। অৱশেষত উদ্ধাৰ কৰে অপহৃত যুৱক সুমিত নন্দ মেধিক। অপহৰণৰ ঘটনাত জড়িত গৌৰৱ নাথকো আটক কৰে আৰক্ষীয়ে। আৰু থানাতেই অপহৃত যুৱক আৰু অপহৰণকাৰীৰ মাজত লাগে তৰ্কযুদ্ধ। আজি এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে মৰিগাঁওত। মৰিগাঁও চহৰৰ এখন বেকাৰীৰ সন্মুখৰ পৰা সুমিত নন্দ মেধি নামৰ এজন যুৱকক অপহৰণ কৰে গৌৰৱ নাথ নামৰ এজন যুৱকে। এই ঘটনাৰ পাছতে হাহাকাৰ লাগে মৰিগাঁও নগৰত। অৱশেষত আৰক্ষীয়ে উদ্ধাৰ কৰে অপহৃত যুৱকজনক। এই ঘটনা সংঘটিত হোৱাৰ পাছতে আৰক্ষীৰ থানাতেই দুয়োগৰাকী যুৱকৰ মাজত অৰ্থাৎ অপহৃত আৰু অপহৰণকাৰীৰ মাজত লাগে তৰ্কযুদ্ধ। মই বৰ বিশেষ নাজানো, মই বজাৰ কৰি আছিলো। মই আহি পাওঁতে গোটেই জুম বান্ধি গ'ল। কি কাৰণত মাৰিছে কৈছে, আপুনি আঁতৰত নহ'লে আপোনাকো মাৰিম। সুমিত নন্দন মেধি যিজন মোৰ ভাইটি হয়, মামাৰ ল'ৰা, পাঁচজনমান গাড়ীত আছে আৰু দুজনমান বাহিৰত আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।